চৰকাৰ শাসন ব্যৱস্থাটো কংগ্ৰেছৰ কাৰ্যকালত দুৰ্নীতি আৰু ভ্ৰষ্টাচাৰে গ্ৰাস কৰিছিলো আধুনিকৰণ কৰাৰ কোনো ধৰণৰ উদ্যোগ নললে। কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে ধুবুৰী বিটিচি অঞ্চলৰ এই অঞ্চলৰ ৰাইজৰ প্ৰতি থকা সদিচ্ছাৰ আন্তৰিকতাৰ বাবে আজি এই কাম ইতিমধ্যে আৰম্ভ হ'ল আৰু অহা ছেপ্টেম্বৰ মাহৰ পৰা ইয়াত জাহাজ চলিব। প্ৰভাৱশালী নেতা মধ্যভোগীয়ে আত্মসাত কৰাৰ বাবে ভাৰতবৰ্ষৰ অৰ্থনীতিৰ অৱস্থা দুৰ্বল হৈছে।